হেল্ল' ইউটিউবৰ বন্ধু বান্ধৱীসকল, মই আজি অৰ্গেনিক ৰাগি পাউডাৰৰ কেক এটা বনাবলৈ লৈছোঁ। আপোনালোকেও বনাই বাৰু, কিন্তু ময়ো আজি বনালোঁ, সেইকাৰণে আপোনালোকক অকণমান দেখালোঁ। প্ৰথমতে মই খেজুৰকেইটা অলপ গাখীৰত বইল কৰি ল'ম। 1 মিনিটৰ কাৰণে খেজুৰকেইটা বইল কৰি ল'লোঁ। এতিয়া দৈ 1 কাপ, ৰিফাইন আধা কাপ, ভালদৰে মিক্স কৰি ল'লোঁ। বহুত হেল্ডি কেক হয় এইটো। এয়া খেজুৰকেইটাৰ বাকলি গুচুৱাই মিক্সিত ভালদৰে গ্ৰাইণ্ড কৰি ল'ম। এয়া অৰ্গেনিক ৰাগি পাউডাৰ 1 কাপ, কোকো পাউডাৰ 1 কাপ, বেকিং সোডা ½ টিস্পুন, বেকিং পাউডাৰ 1 টিস্পুন, ভালদৰে মিক্স কৰি ল'লোঁ। নেমুৰ পানী ½ টিস্পুন, অলপ গাখীৰ ব্যৱহাৰ কৰিলোঁ, ভালদৰে মিক্স কৰি ল'লোঁ। ইমান সোনকালে ৰেডি হৈ গ'ল বেটাৰটো, 10 মিনিটো নালাগে ভালকৈ বনালে। এয়া চকো চিপ্স কেইটামান মিলাই ল'লোঁ। ৰেডি হৈ গ'ল মোৰ কেকৰ বেটাৰ। এই কেকটো বহুত হেল্ডি হয়, ইয়াতে চেনিও নাই, গুড় নাই, ময়দা নাই, খুব হেল্ডি কেক হয়। ৰেডি হৈ গ'ল। এতিয়া মই 180 ডিগ্ৰীত 45 মিনিটছৰ কাৰণে দিলোঁ। এয়া কেক ৰেডি হৈ গ'ল। খুব ধুনীয়া হৈছে কেকটো।